এখন চাইকেল কি লেভেলত মডিফিকেশ্যন হ'ব পাৰে এয়া চাওক। এইখন আছিলে এখন সৰু চাইকেল আৰু এই চাইকেলখনত কি মডিফিকেশ্যন কৰোৱা হৈছে এয়া চাওক। এইখন মই নিজে মডিফিকেশ্যন কৰিছিলোঁ। এখন নৰ্মেল বাইচাইকেলৰ পৰা এখন মাস্কিউলাৰ এখন ইলেক্ট্ৰিক বাইক বনাইছোঁ। এণ্ড ইয়াতে আপোনালোকে গোটেইখিনি বস্তু দেখিবলৈ পাইছে আৰু ইয়াতে যিখিনি বস্তু লগা হৈছে গোটেইখিনিয়ে ৱেষ্ট মেটেৰিয়েল আছিল আৰু ৱেষ্ট মেটেৰিয়েলটো হয়ে আৰু বাকী গোটেইখিনি ঘৰুৱা সামগ্ৰী আছিলে। ইয়াতে টেংকৰ পৰা আৰম্ভ কৰি ইয়াতে হেডলাইট যিমানখিনি আপোনালোকে দেখিবলৈ পাব গোটেইখিনিয়ে ঘৰুৱা বস্তু। এইখন বাইক তেতিয়াৰ যেতিয়া ই 50%হে সম্পূৰ্ণ হৈছিলে, অৰ্থাৎ ই কেৱল চলিবলৈ সক্ষম হৈছিলে আৰু বাহিৰা অকণমান ডিজাইন কৰা হৈছিলে। আৰু ফাইনেল প্ৰজেক্টটোতো মই আপোনালোকক দেখুৱামেই, তাৰ আগতে আপোনালোকক অকণমান বাইকখন চলাৰ ক্লিপটো আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক, ই ইমান ধুনীয়াকৈ এখন বাইকৰ দৰে চলিব পাৰে। আৰু এই বাইকখনৰ ফাইনেল লুকটো দেখুৱাৰ আগতে প্ৰথমতে ভিতৰত কি আছে, কেনেকুৱা ধৰণৰ কি বস্তুৰে ইয়াক মই মডিফিকেশ্যন কৰিছিলোঁ সেইখিনি অকণমান আপোনালোকক দেখুৱালোঁ। এতিয়া বলক ফাইনেল বাইকখন চাওক আৰু লগতে চলাইও দেখুৱাম আপোনালোকক। চাওক, ইয়াৰ ফ্ৰণ্ট লুকটো এনেকুৱা ধৰণৰ, ৰাইডাৰে এনেকুৱা ভিউ দেখা পায় আৰু ইয়াৰ ছাইড প্ৰফাইলটো চাওক এনেকুৱা। তো এতিয়া মোৰ এই বাইকখন মই লৈ গৈ আছোঁ মোৰ কলেজখনত আৰু কলেজৰ ডিষ্টেঞ্চ হ'ল আমাৰ ঘৰৰ পৰা এপ্ৰক্স 30 কিলোমিটাৰ। চ' এই 30 কিলোমিটাৰ মই এই বাইকখন চলাই মোৰ কলেজত যাম আৰু তাৰপিছত বহুত ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকে দেখিবলৈ পাব। অৰ্থাৎ এই বাইকখন মোৰ ছাৰ বা প্ৰফেচৰসকল বা প্ৰিন্সিপাল ছাৰ সকলোৱে এই বাইকখন ৰাইড কৰিব, সকলোৱে চলাব। চ' সেই ক্লিপবোৰ আপোনালোকে দেখিবলৈ পাব। চ' এয়া মই মোৰ কলেজত আহি পালোঁ আৰু বাইকখনৰ ফাইনেল লুকটো চাওক। এইখন দেখাত এনেকুৱা হৈছে। প্ৰথমতেতো আপোনালোকে মোক জনাই দিব এইখন কেনেকুৱা হৈছে দেখাত, মোক কমেণ্ট কৰি জনাব। আৰু এতিয়া বলক এইখন চলাওঁ আৰু অকণমান, আৰু তাৰপিছত আৰু বিভিন্ন শ্বৰ্ট দেখুৱাবলৈ বাকী আছে আপোনালোকক। তো ভিডিঅ'টো এনজয় কৰক। চলো। পিছত বঢ়াই দিব, আগতে বঢ়াই দিব, আগত দামটো লওক। বঢ়াই থাকক। দিগন্ত, তুমি এবাৰ হেৰি কৰা, মানে ডেমো টাইপ দিয়া। ডেমো টাইপ দি দিয়া, আমি ভিডিঅ' এটা কৰিম। লাহে লাহে এইটো ঘূৰাই দিব যাই এইবিলাকে চাইড দিয়া অলপমান। কমাই দিলে নিজে ৰখি যাব। স্পেচটো নিদিবা, ডাইৰেক্ট 01